আকৌ এজাক বৰষুণ। টোপাল পৰিল কি নপৰিল, পানীৰে উপচি পৰিল গুৱাহাটীৰ অলিগলি। পুনৰ এজাক বৰষুণতে মহাসাগৰত পৰিণত হল গুৱাহাটী মহানগৰ। প্ৰশাসনৰ এতিয়ালৈকে কোনো এটা ব্যৱস্থা নাই। চাওক, আপোনাৰ বেলতলাত চাওক, জুৰিপাৰ চাওক, গোটেই কলাক্ষেত্ৰ চাওক, কিন্তু প্ৰশাসনৰ মানুহ নাই। ছয় মাইলত দুটা আছে, মানে কোনো ধৰণৰ একো নাই। তেওঁলোকে কাঠৰ পুতলাৰ দৰে খাৰা হৈ ৰখি আছে। আধুনিক যুগ বুলি কয়, এই আধুনিক যুগত যদি এনেকুৱা পানী হয়, এইটো আমাৰ এইটো চিন্তা কৰিবলগীয়া বিষয়। আজি প্ৰশাসনে কি কৰি আছে? ধাৰাসাৰ বৰষুণৰ পিছতে পাঞ্জাবাৰী, ছয়মাইল, ৰুক্মিণী গাঁও, হাতীগাঁও, কাহিলীপাৰাকে ধৰি বিভিন্ন প্ৰান্তত একাঠো পৰ্যন্ত পানী। বানৰ বাবে জমৰ যাতনাত ভুগিবলগীয়া হৈছে মহানগৰবাসী। পানীটো অকণ হালধীয়া, এতিয়া তেওঁৰ পৰা জানিব লাগিব এইটো গুৱাহাটীৰ পানী নে মেঘালয়ৰ পানী। এসা নি ওলক বেট কে আৰাম কৰে, হাম লোক সফৰ কৰে না, হাম লোক ৱৰ্কিং পিপল হে। কৃত্ৰিম বানৰ পিছতে ৰাজপথত প্ৰচণ্ড যানজটৰ সৃষ্টি। পানীৰ বাবে পথত আবদ্ধ হৈ আছে কেবাখনো স্কুল বাছ। এইদৰে বাহনসমূহ ঘণ্টাৰ পিছত ঘণ্টা আবদ্ধ হৈ আছে। ইয়াৰ মূল কাৰণটো হৈছে য'ত আচলতে পাঞ্জাবাৰী অভিমুখে যিসমূহ যাবলগীয়া বাহন, সেইসমূহ বাহন এই মূৰত যাব পৰা নাই, কাৰণ পথৰ দুই কাষে এই মুহূৰ্তত পানী একাঠুৰ ওপৰত পানী আছে। বৰষুণৰ নাম শুনিলে ভয় খোৱা হৈছে এতিয়া গুৱাহাটীৰ বাসিন্দাই। কৃত্ৰিম বানৰ ফলত যোৱা তিনিদিন ধৰি গুৱাহাটীৰ জনতাই জলা কলা খোৱাৰ সময়ত কেইটামান মুহূৰ্তৰ বাবে আকৌ এজাক বৰষুণে বিভীষিকা নমালে গুৱাহাটীবাসীৰ মনত। গুৱাহাটীত বৰষুণ পৰাৰ লগে লগে মুখ্যমন্ত্ৰীয়ে সামাজিক মাধ্যমযোগে আহ্বান জনালে প্ৰয়োজন নহ'লে যান বাহন লৈ ঘৰৰ পৰা ওলাই নাহে। জি এছ ৰোড ডাউন টাউনৰ ফালে যান বাহনৰ চলাচল এৰাই চলক, কাৰণ বৰষুণৰ ভৰ ল'ব নোৱাৰা গুৱাহাটীত বৰষুণ দিলে কি হাহাকাৰ নামে সেয়া দুদিন পূৰ্বে দেখি গৈছে গুৱাহাটীৰ লোকে। পূৰা ফুল পানী ব্ৰিজৰ মাথালৈকে, এই এটাকো পাই গৈছে আৰু গাড়ীবোৰ আহিলেতো গাপ মাৰে। আজিতো আপোনাৰ প্ৰায় আধা ঘণ্টা সময় পানী আজি, অঁ বহুত দেৰি, কাৰণ বৰষুণটো ইমান টাইম দিয়া নাই আৰু আমি সেইকাৰণে অফিচৰ পৰা চবেই ক'লে সোনকালে ওলাই দিয়ক, আমি সোনকালে ওলাই দিলোঁ কিন্তু ইমান পানী হ'ব বুলি ভবাই নাছিলোঁ। তালে যাব নোৱাৰি, কাৰণ তাত মানে পানী ইমান বেছি হৈছে যে মোৰ বুকুলৈকে আহি যায়। মানে কোনটো স্থানত এইটো? এইটো জুইপাৰ। ইতিপূৰ্বে মহানগৰী বান বিধ্বস্ত বহু এলেকাত বিদ্যুৎ সংযোগ ব্যাহত হৈ থকাৰ ফলত ব্যাপক সমস্যাৰ সন্মুখীন হৈছিল একাংশ মহানগৰীৰ বাসিন্দা। ৰুক্মিণী গাঁও, হাতীগাঁৱৰ একাংশ অঞ্চলৰ পথত পূৰ্বৰ পৰাই আছিল একাঠো পৰ্যন্ত পানী। বুধবাৰৰ বৰষুণজাকে মহানগৰবাসীৰ যন্ত্ৰণাৰ মাজতে কটা ঘাত যেন চেঙাতে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।